বাগাবাৰা প্ৰগতি মঞ্চৰ পৰা মঞ্চৰ ফালৰ পৰা এইটো সজাগতা সভা পাতিছে। তাতে ইয়াৰ স্থানীয় ছাত্ৰ ছাত্ৰীসকল, অভিভাৱকসকল, শিক্ষাগুৰুসকল, লগতে আমাৰ পি এইচ চি ডক্টৰ চাহাব আৰু অন্যান্য বিশিষ্ট সমাজসেৱকসকল আহিছে। ইয়াতে আমাৰ সমাজত প্ৰচলিত কিছুমান কুপ্ৰথা, যেনেকুৱা বাল্য বিবাহ, বাল্য শ্ৰমিক নিয়োগ, মদ ভাং জোৱা, এইবিলাক কেনেকৈ ৰোধ কৰিব পাৰি সেই বিষয়ে ৰাইজৰ লগত আমি তেওঁলোকক সজাগ কৰাৰ চেষ্টা কৰিছোঁ। সেইটোৱেই আছিলে আমাৰ এই সভাখনৰ উদ্দেশ্য। ইয়াতে আমি অতিথি হিচাপে আহি দুই আশাৰ আমাৰ ফালৰ পৰা কৈছোঁ। আমি আশা ৰাখিছোঁ আমাৰ বাগাপাৰা সমাজ ৰাইজৰ মানুহবিলাকে এই সভাৰ উদ্দেশ্য সফল কৰাৰ কাৰণে চেষ্টা কৰিব, এইটোৱে আশা ৰাখিছোঁ। বৰ্তমান সময়ত আমাৰ সমাজখনত বিভিন্ন ধৰণৰ অসামাজিক আৰু অপৰাধমূলক কাৰ্যকলাপ সংঘটিত হৈ আছে। সেইবোৰ প্ৰতিৰোধ কৰাৰ অৰ্থে আজি আমি ইয়াত এটা সজাগতা সভাখন আহ্বান কৰিছোঁ। ইতিমধ্যে আমাৰ সজাগতা সভাখন সুকলমে হৈ গ'ল। আমাৰ সমাজৰ যিবোৰ কাৰ্য মানে অপৰাধমূলক কাৰ্যকলাপ, যেনেকুৱা ধৰক বাল্য বিবাহ, শিশু শ্ৰমিক, চাইবাৰ ক্ৰাইম, তাৰপিছত যিবোৰ পৰিৱেশ অবান্ধ সামগ্ৰীৰ ক্ৰমবৰ্ধমান ব্যৱহাৰ, তাৰপিছত ধৰক আৰু যিটো মানে মাদকাসক্তি, সেইবোৰৰ বিৰুদ্ধেই যুৱা খেল ইত্যাদি, এইবোৰৰ বিৰুদ্ধেই জনসাধাৰণক সচেতন কৰাৰ উদ্দেশ্যেই আজি আমি সভাখন পাতিছোঁ। লগতে আমাৰ স্কুলীয়া ছাত্ৰ ছাত্ৰীসকল আছে, কলেজীয়া ছাত্ৰ ছাত্ৰীসকল আছে, তেওঁলোককো এই বিষয়ত সচেতন কৰাৰ কাৰণেই আজি আমি সভাখন পাতিছোঁ।